What's up guys, welcome back to my YouTube channel Mriganayan Vlogs. আজি নতুন এটা ভিডিও আপোনালোকলৈ লৈ আইছো। আজি মোৰ বিশেষ ভিডিওটো ইমান মই দীঘলীয়া নাই, মানে মোৰ দুদিনমান ভিডিও দিয়া নাই আৰু সেই কাৰণে ভিডিওটো নিদিয়াৰ কাৰণে মোৰ অকমান কথা কোৱা স্পিকিংটো অকমান কমি গৈছে আৰু আপোনালোকক মই আজি দেখাম মোৰ গাহৰিকিটা মই আজি কেনে ধৰণে মুকলিকে ৰাখিছো আৰু ৰাখিবলগীয়া কাৰণটো কিয় মই হেতু অকমান আপোনালোকক বুজাই কম। আর এটা ঠান্ডা দিন হচ্ছে, ঠান্ডা দিনত গাহৰি পায় অলপ পায় যেটো ঠান্ডা হৈছে। মোৰ যিডখত মই ফাৰ্মখন বনাই থৈছিলোঁ সেই তাত বনোৱা ফাৰ্মখনত যথেষ্টখিনি গছ গছনি আছে আৰু তাৰ ঠাণ্ডাৰ প্ৰকোপটো বেছি আৰু পায় বিশেষকৈ গাহৰিৰ তেজটো বিশেষ কম আৰু তেজ কম হোৱাৰ কাৰণে মই ভাবিলোঁ আজি অকণমান ৰ'দত মুকলিমীয়াকৈ অকণমান চৰাবলৈ লৈ আহিলোঁ নহয়, সিহঁতক এৰাল দি থৈছোঁ, দুটামান এৰি থৈছোঁ। পায় এইটো মানে মই কিয় ভাবিলোঁ মানে যিটো এতিয়া আমাৰ গাহৰি বেমাৰ যে ঠাণ্ডা জ্বৰ কাহ মানে যিটো হয় সেই তাৰ গাহৰিও হয় আৰু মানুহৰ বিশেষকৈ বেছি ঠাণ্ডাৰ প্ৰকোপ পালে এনেকুৱা প্ৰভাৱবিলাক পৰে আৰু বিশেষ এতিয়া গাহৰিৰ ক্ষেত্ৰত এতিয়া মই ক'ব গ'লে গাহৰি প্ৰায় তেজটো কম থাকে আৰু তেজ কম থকাৰ কাৰণে সিহঁতৰ মুকলিমীয়াকৈ সেউজীয়া ঘাঁহ বননি অকণমান মুকলিকৈ চৰাবলৈ লৈ আহিছোঁ আৰু পায় মই এনেকৈ পায় ইমান কমেই ৰাখোঁ, কিন্তু মই যথেষ্টখিনি মই এনেকৈ মুকলিকৈ ইমান চৰিব নিদিওঁ কাৰণ মই ফাৰ্মৰ ভিতৰতে মই গাহৰিকেইটা ডাঙৰ কৰিব বিচাৰোঁ কাৰণে বাই চিকিউৰিটিবিলাক মেইনটেইন মই অকণমান নিজেও ৰাখিছোঁ চকুত পৰাকৈ আৰু খোৱা দানাবিলাকৰ যথেষ্টখিনি মই অকণমান চাফ চিকুণকৈ ৰাখি পিনে দিওঁ আৰু সিহঁতৰ যাতে একো অপকাৰ নকৰক আৰু তাৰ কাৰণে মই মানে এনেই অকণমান ভাবিলোঁ ঠাণ্ডাৰ ছিজনত এতিয়া গোটেই ৰাতিটো ঠাণ্ডাত থাকে সিহঁতি মানে চাৰিওপাশে মই যিখন মানে স্কিন আই দিছোঁ, স্কিনটো দিয়াৰ পাছতো সিহঁতৰ যথেষ্টখিনি ঠাণ্ডা পৰে। মই ভাবিছিলোঁ এতিয়া কিবা এটা নহওক বুলি বেয়া আৰু তাৰ কাৰণে মই অলপমান মই চৰাবলৈ লৈ আহিলোঁ আৰু সিহঁতি সেউজীয়া ঘাঁহ বনটো যিমানে পায় খাব লাগে, মুকলিকৈ অকণমান খাবও লাগে। ঠাণ্ডা দিনত যিমানে সিহঁতৰ শুব এলাহ লাগিব সিহঁতৰ গাটো সিমানে কোচ চোচ খাই আহিব আৰু সতেজ নহ'ব পাৰে গাহৰিকেইটাৰ। সেইকাৰণে অকণমান ভাবিলোঁ মই চৰাই দিওঁ আৰু মুকলিকৈ ৰাখিলে এটা ভাল হয় বাৰু, কিন্তু বেমাৰ আজাৰ কাৰণে মুকলিকৈ ৰাখিব পৰা নাই। প্ৰায় ফাৰ্ম কৰিবলৈ গ'লে কিছুমান ক্ষেত্ৰত প্ৰতিটো মুহূৰ্ততে অকণমান চাব লাগে আৰু ফাৰ্মত বহুতো নিয়ম আছে আৰু নিয়মবিলাক পালনো কৰিব লাগে, কিন্তু মই ভাবিলোঁ ঠাণ্ডাত অকণমান এনেকৈ মুকলিকৈ পাই কম ৰাখোঁ যদিও অকণমান লৈ আহিলোঁ। আজি নহয় মই দুদিনমান হৈছে বাৰু আৰু এনেকৈ মই অকণমান চৰাই আছোঁ আৰু প্ৰায় এতিয়া গাহৰিকেইটা চাইছোঁ যেতিয়া গঁৰালৰ ভিতৰত ৰাখোঁ আৰু গঁৰালৰ বাহিৰত ৰাখোঁ। গঁৰালৰ বাহিৰত ৰাখিলে দিনটো মুখখনে সিহঁতে ঘাঁহ খাই থাকে আৰু যথেষ্টখিনি ঘাঁহ বন আছে আৰু মই আমাৰ পাছফালৰ বাৰী এডোখৰ মোৰ প্ৰায় কেতিয়াবা চুমনি এডোৱা চুমনিত মই কেতিয়াবা অলপ পলু হেৰি কৰোঁ, মাহঁতে হেৰি কৰে, মই তাত অকণমান সহযোগ কৰোঁ আৰু প্ৰায় এতিয়া মই গাহৰি পুহিবলৈ লৈছোঁ। গাহৰি পোহাৰ কাৰণে মোৰ মই প্ৰফিট পাম বুলি ভাবি আছোঁ মনতে। প্ৰডাকশ্যনৰ কাৰণে উলিয়াই আছোঁ আৰু প্ৰডাকশ্যনৰ কাৰণে যথেষ্টখিনি অকণমান কষ্ট আছে আৰু গাহৰিকেইটাৰ প্ৰথম অৱস্থাত অকণমান গ্ৰ'থটো লাগে। এতিয়া চাইছোঁ ঠাণ্ডা দিনত এতিয়া পোৱালি দিব, এই গাভিনী হৈছে আৰু এতিয়া জুন মানত দিব লাগে চাগে আৰু প্ৰায় এতিয়া অকণমান মই আপোনালোকক দেখাবলৈ অকণমান চেষ্টা কৰিম গাহৰিকেইটা কেনেকৈ কিনো কৰি গাহৰিকেইটা মই মুকলিকৈ ৰাখিবলৈ আনিছোঁ। চাওক অকণমান মোৰ ভিডিঅ'টো। গাহৰিকেইটা অকণমান এইটো য়ৰ্কশ্বায়াৰ হয় আৰু এইটো লোকেলৰ হয় যদিও যথেষ্টখিনি গ্ৰ'থটো আছে। এহেঁতি এতিয়া পূৰা অকণমান দানা খাই আছে আৰু মই তাৰ মাজতে অকণমান মই মুকলিকৈ আজি অকণমান চৰাইও দিছোঁ এহেঁতকেইটাক। কি হয় মানে আপোনাৰ যেতিয়া আপুনি মুকলিকৈ এজনী গাহৰি বা যদি ভালকৈ ৰাখে তেতিয়াহ'লে একো এটা কণ্ডিশ্যন বেয়া নহয়, মুকলিকৈ ৰাখিলেও যথেষ্টখিনি ডাঙৰ হয়, গ্ৰ'থ পায় আৰু ঘাঁহ বনটো সিহঁতি খাই থাকে। গাহৰি যিটো বস্তু সিহঁতি পিয়ৰ হ'ল ইহঁতৰ সেই প্ৰকৃতিৰ মাজত থকা এনেকুৱা ঘাঁহ বনবিলাক আৰু আমি যিটো দানা ফিড দিওঁ সেই ফিডটো যথেষ্টখিনিও তাত ভাল এটা গ্ৰ'থ উঠে, কিন্তু আমাৰ প্ৰকৃতি যদি আমি এনেকৈ ধৰি ৰাখি পিনে যদি পুহোঁ তেতিয়াহ'লে কি হয়, প্ৰথম অৱস্থাত সিহঁতি প্ৰকৃতিৰ বস্তুৰ কাৰণে সিহঁতি প্ৰকৃতিৰ লগত ভাল ধৰণে খাপ খাই থাকিব পাৰিব
আৰু মুকলি ধৰণে পুহিলে আৰু ইয়াত ইমান বিশেষ একো প্ৰব্লেম নাপায় আৰু যথেষ্টখিনি অকণমান ভাল এটা চোৱা চিতাটো কৰি ৰাখিব লাগিব যাতে সিহঁতি বেলেগ এৰিয়া বাহিৰলৈ নাযাওক বা কাৰোবাৰ ঘৰত গৈ মাটি নাখানকগৈ বা পাছফালে ক'ৰবাত এৰি থ'লেও অকণমান চোৱা চিতাটো কৰি থাকিব লাগে আৰু যাতে ক'ৰবালৈ গৈ ইহঁতক হেৰাই নাযায় আৰু প্ৰথম অৱস্থাত মই সেইকাৰণে সৰুৰ পৰা ডাঙৰ কৰোঁ ডাঙৰ কৰাৰ পাছত ইহঁতক এৰাল দিম বুলি ভাবি আছিলোঁ কিন্তু ডিঙিটো চাই মানে মই ভাবিলোঁ দুদিনমানৰ পাছত এৰালটো দিব লাগিব সেইকাৰণে অকণমান এতিয়া মুকলিমকৈ অকণমান চৰিব দিছোঁ ইহঁতক আৰু মই লগতে দেখাই দিয়া এই মোৰ গাহৰি দুটা এৰাল দিব পৰা হ'ল কাৰণে এৰাল দি থৈছোঁ আৰু এতিয়া বিশেষ মই গাহৰিকেইটা অকণমান এনেধৰণে খোৱা খাদ্যটো মই আপোনালোকক দেখাইছোঁ যে মুকলিকৈ এৰি দিয়াৰ পাছত খোৱা খাওঁটো দেখিছেনে কিমান ধুনীয়াকৈ বনবিলাক খাই আছে আৰু ইহঁতৰ গ্ৰোথটো যথেষ্টখিনি ভাল হ'ব বুলি মই মনতে ভাবি ধৰিছোঁ আৰু ঠাণ্ডা দিনত অকণমান মুকলিকৈ এৰি দিব লাগে কাৰণ এতিয়া ৰ'দত যিটো এতিয়া মই ৰ'দত এতিয়া পাছফালে যিডোখৰ মই বেয়াৰ ভিতৰত এতিয়া ইহঁতক দিছোঁহি অলপ ইহঁতৰ গাটো সতেজ হ'বলৈ দিছোঁ মানে ঠাণ্ডাত লাগিও যাতে ইহঁতৰ একো এটা বেয়ালৈ ৰিয়েকশ্যনটো নহওক সেইকাৰণে মই এনেধৰণে আজি দুদিনমানৰ পৰা ঠাণ্ডা যেতিয়াৰ পৰা সোমাইছে তাৰ দুদিনমান পাছৰ পৰা মই অকণমান আপোনালোকক এনেধৰণে এৰাল দিবলৈ লৈছোঁ আৰু চাওক মোৰ ভিডিঅ'টো মই আজি এনেধৰণে অকণমান আপোনালোকলৈ আগবঢ়াই দিলোঁ পোনপ্ৰথমে মানে মই গাহৰিটো এনেকৈ মুকলিকৈ ৰাখিছোঁ যদি অকণমান দুটামান সৰু পোৱালিকেইটা এৰি থৈছোঁ আৰু ডাঙৰকেইজনী য'ত ত'ত যায় বুলি অকণমান মই বান্ধি থৈছোঁ এফালে মোৰ গাইজনী আৰু মই যিটো এনেকৈ এৰাল দি থোৱা আছে আৰু গাইজনীয়ে পুৰা ধুনীয়াকৈ ঘাঁহ বন খাই আছে আৰু প্ৰতিটো মুহূৰ্ততে গাইজনী অকণমান মই যত্নটো ৰাখিব লাগিব আৰু যত্ন ৰাখিলেহে গাইজনী ভাল স্বাস্থ্য হৈ থাকিলে ভাল পোৱালি দিবগৈ মাজতে অকণমান ডিষ্টাৰ্ব হৈছিলে বাৰু তাৰ কাৰণে মই ইমান চিন্তা নকৰিলোঁ হ'লেও অকণমান লাগি থাকিলোঁ এতিয়া অকণমান ভাললৈ আহিছেগৈ এবাৰ পোৱালি দিয়া মাক হয় এইগৰাকী লোকেল হয় আৰু তাৰ ওচৰতে অকণমান মানে মই এইফালে থৈছোঁ মোৰ এইকেইটা পোৱালিকেইটা ওচৰতে থৈছোঁ আৰু মাক মানে ডাঙৰকেইজনী ওচৰতে চৰি থাকিব আৰু সিহঁতক বান্ধিব নোৱাৰিলেও অকণমান ডিঙিৰ পৰা খোল খাই যায় আৰু ইয়াৰ লগতে মই এইফালে পাঠাটো থৈছোঁ পাঠাটো অকণমান মানে হয় বৌক এনেকৈ ইও লোকেল হয় আৰু মই ভাবি আছোঁ ইয়াক অকণমান মই বনাই লওঁ আৰু বনাই পিনে অকণমান ডাঙৰ কৰি আৰু 2 বছৰমান ৰাখিম চাগে ইয়াৰ এতিয়া এবছৰ হৈছে কিন্তু ইয়াৰো কণ্ডিশ্যন মাজতে অকণমান ভাল নাছিলে হ'লেও সেইকাৰণে অকণমান ঠাণ্ডা বেছি বেয়া হয় বুলি অকণমান মই ৰ'দত দিবলৈ আহিলোঁ চৰাবলৈ মানে এতিয়া অকণমান ইয়াকো এনেধৰণে ৰছী লগাই থৈছোঁ ইও বহুত ইফালে গুচি যায় আৰু সেইকাৰণে অকণমান ইয়াকো হাতৰ মুঠিতে ৰাখিব লগা হৈছে ই খেলেং মেলেং নকৰক বুলি আৰু এনেকৈ ৰাখিলে মানে বনটো খাই থাকে বনটো এটা প্ৰ'টিন থাকে এইটো খাই থাকিলেও ভাল আৰু তাৰ কাৰণে এহেঁতি অকণমান চৰি আছে আৰু বিশেষ সিমান আৰু ভিতৰতো নাই আৰু এনেধৰণেই আজি অকণমান আপোনালোকলৈ আগবঢ়াই দিলোঁ কেনেকুৱা পাইছে মোৰ ভিডিঅ'টো আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব আৰু কাষত থকা বেল আইকনটো দবাই দিব ইয়াকে কৈ আজি মোৰ ভিডিঅ'টো এণ্ড কৰিছোঁ